আৰু পৰে পৰা আমি এই গুটে ট্রেন ট্র্যাজেডির গুটে খবর আমি অহরহ লৈ আহি আছো আৰু এই মুহূৰ্তৰ ব্রেকিং নিউজৰ হৈতে এতিয়া বাতৰি আৰম্ভ কৰিম ব্রেকিং নিউজ সিলিগুৰি ট্র্যাজেডির পিছতে 19 খন ৰেলৰ চলাচল বাতিল হৈছে নিউ জলপাইগুৰি সিলিগুৰি বাগডোগ্ৰা আৰু ইফালে আলুৱাবাৰী পথত বাতিল কৰা হৈছে ৰেলৰ চলাচল বাতিল কৰা হৈছে নিউ জলপাইগুৰি উদয়পুৰ সিটি উইকলি এক্সপ্ৰেছখন ইফালে ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছৰো চলাচল বাতিল হৈছে ৰেল দুৰ্ঘটনা নিহতৰ সংখ্যা এতিয়ালৈকে 15 গৰাকী লৈ বাঢ়িছে 15 জন লোকৰ ঘটিছে দুর্ঘটনাত প্রায় 56 গৰাকীৰো অধিক যাত্রী আঘাতপ্রাপ্ত হয়েছে ইয়াৰ বহুতৰে আঘাতো কিছু গুরুতর চিকিৎসাধীন হয়ে আছে কিছু কিছু ব্যক্তিয়ে কম বেশি পরিমাণে আঘাত পাইছে তেওঁলোকৰো চিকিৎসা চলিছে এই যে ঘটনা আমি এই মুহূর্তে গ্রাফিকালি আপোনালোক কিছু দৃশ্যাংশ দেখাবলৈ যত্ন করিম কেনেকৈ কি ঘটিছিল সিলিগুৰি ট্র্যাজেডি যত আসলতে এই এই 56 গৰাকী লোকৰ আঘাতপ্রাপ্ত হয়েছে এতিয়ালৈকে 15 গৰাকী লোকৰ মৃত্যু ঘটিছে দুই রেল চালক এজন গার্ডৰ মৃত্যু ঘটিছে আৰু এই গোটেই ঘটনাটোত এতিয়া যিহেতু সেই ৰেলপথ চোৱা এতিয়া মুকলিৰ কাম কাজৰ পৰা আৰম্ভ কৰি সেইখিনি মেৰামতিৰ গোটেই প্ৰয়োজনীয়তা তাত আহি পৰিব সিলিগুৰি ট্ৰাজেডিৰ পিছতে 19খনকৈ ৰেলৰ চলাচল বাতিল কৰা হৈছে ব্ৰেকিং নিউজ এই মুহূৰ্তত নিউ জলপাইগুৰি সিলিগুৰি এইফালে বাগডোগ্ৰা আৰু আলুৱাবাৰী পথত বাতিল কৰা হৈছে ৰেলৰ চলাচল বাতিল করা হয়েছে নিউ জলপাইগুড়ি উদয়পুর সিটি উইকলি এক্সপ্রেস নিউ জলপাইগুড়ি উদয়পুর সিটি উইকলি এক্সপ্রেস আর ডিব্রুগড় নিউ দিল্লি রাজধানী এক্সপ্রেসরও বর্তমান সেবা বাতিল হয়েছে এফালে রেল দুর্ঘটনাত নিহতর সংখ্যা 15 গৰাকীলৈ বাড়িছে আহত হয়েছে 56 গৰাকীৰো অধিক যাত্রী আমি আপোনালোকক দেখুৱাবলৈ আচলতে যত্ন কৰিছোঁ এই মুহূৰ্তত কেনেকৈ সেই দুৰ্ঘটনাটো ঘটিছিলে পিছফালৰ পৰা আহি এখন ট্ৰেইনে খুন্দা মাৰিছিলে আৰু সেই বগীকেইটা চাওঁ কেনেকৈ সেই ৰেলৰ ডবাকেইটা কেনেকৈ এটা উফৰি পৰিছে এখন ৰেল গৈ আন এটা ডবাৰ তলত ডবা এটাৰ তলত সোমাই পৰিছে গৈ ইমানে ভয়ংকৰ আছিলে সেই দুৰ্ঘটনা ইয়াত পিছফালৰ যিখন ট্ৰেইনে আহি যিখনত খুন্দিয়াইছে আচলতে ভুল কাৰ ক'ত গাফিলতি হৈ গ'ল এয়া কি ধৰণৰ কিয়নো বালাছৰ ট্ৰেইন ট্ৰেজেডি নিশ্চয়কৈ সকলোৰে মনত আছে কিহৰ বাবে হৈছিল কেনেকৈ হৈছিল আৰু সেই ধৰণৰ ঘটনা যাতে আকৌ নঘটে তাৰ বাবে যথেষ্টখিনি ব্যৱস্থা যিহেতু আজিকালি ৰেলৰ আধুনিকীকৰণৰ কথা কোৱা হয় তেনেকুৱা নিৰ্দিষ্ট ঠায়ে ঠায়ে ব্যৱস্থা বহুৱা আছে আৰু সেই গোটেইবোৰ টেকনিকেল ব্যৱস্থা যদি ফেইল হয় তাৰ পিছতো কিন্তু কিছু নিৰ্দিষ্ট পদ্ধতিৰে ৰেল বিভাগ চলে এনেকুৱা হ'ব নোৱাৰে যে এখন ৰেল ৰৈ আছে আনখন ৰেলেও আহি পিছফালৰ পৰা একেটি পথতে চলি আহি খুন্দা মাৰিছে কিন্তু হৈ গ'ল কেনেকৈ হ'ল এই মুহূৰ্তত সেয়া তদন্তত ওলাব গোটেইখিনি কথা কিন্তু দৃশ্যই বৰ কিন্তু ভয়ানক কিছু বিৱৰণ দাঙি ধৰিছে কেনেকৈ এটা এটা ডবা কেনেকৈ সম্পূৰ্ণকৈ বিধ্বস্ত হৈ পৰিছে চাওক আৰু তাত এতিয়ালৈকে 15 গৰাকী লোকৰ মৃত্যু ঘটিছে উদ্ধাৰ অভিযান ক্ষিপ্ৰগতিত আৰু আটাইতকৈ প্ৰথমে যিসকল স্থানীয় ব্যক্তি তেওঁলোকে উদ্ধাৰত নামি পৰিছিলে যথেষ্ট সংখ্যক স্থানীয় লোকসকল ওলাই আহিছিলে তেওঁলোকে উদ্ধাৰ কৰিছিলে আৰু স্থানীয় চিকিৎসালয়ক সকলোকে ভৰ্তি কৰোৱাইছিলে কিন্তু কি হৈছিল কোৱা হৈছে যে গোটেই ছিগনেল ব্যৱস্থা পোৱাৰ ভাগৰে পৰা যিহেতু বন্ধ হৈ আছিলে বেয়া হৈ পৰিছিলে তাৰ মাজতে এই যি পেপাৰ লাইন ক্লিয়াৰেন্সৰ জৰিয়তে গোটেই কামখিনি কৰা হয় যেতিয়া তেনেকৈ ছিগনেল বেয়া হয় তাত কিবা খেলিমেলি হ'ল নেকি কোনে ভুলকৈ সংকেত দিলে কোনে ভুলকৈ বাৰ্তা দিলে কোনে কথা নুশুনিলে সেয়া ৰেল চালকে বাহন কিয় অৰ্থাৎ ৰেলগাড়ীখন কিয় নৰখালে এই ধৰণৰ বহুকেইটা প্ৰশ্ন ক্ষিপ্ৰতাৰে এতিয়া চিলিগুৰিৰ ৰঙাপানীত ৰেল দুৰ্ঘটনাস্থলীত যি উদ্ধাৰ অভিযান সেয়া সমাপ্ত হৈছে ইতিমধ্যে কিন্তু ৰেল দুৰ্ঘটনাত মালবাহী ৰেলখনৰ দুই চালক আৰু কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডগৰাকীৰ মৃত্যু হৈছে লগতে আন 12 গৰাকী যাত্ৰীৰো মৃত্যু ঘটিছে দুৰ্ঘটনাগ্ৰস্ত 5টা ডবা এৰি ইতিমধ্যে গন্তব্যস্থানলৈ ৰাওনা হৈছে কাঞ্চনজংঘা এক্সপ্ৰেছখন পৰিয়ালৰ সুবিধাৰ বাবে ত্ৰিপুৰাৰ চাবৰুমৰ পৰা শিয়ালদহ ষ্টেচনলৈ হেল্পলাইন নম্বৰবোৰ মুকলি কৰা হৈছে বিভাগে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নাম্বাৰ আমি সেয়া আমাৰ স্ক্ৰীণত অহৰহ ফ্লেশ কৰি আছোঁ যাতে কাৰোবাৰ যদি কিবা জানিবলগীয়া আছে তেওঁলোকে যাতে সহায় সেইখিনিৰ জৰিয়তে লাভ কৰে আপুনি এই মুহূৰ্তটো দেখিছে আমি টিভিৰ পৰ্দাত এয়া নম্বৰসমূহ দাঙি ধৰিছোঁ ফ্লেশ কৰিছোঁ ইতিমধ্যে ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ আত্মীয় আৰু আহতসকললৈ সাহাৰ্য ঘোষণা কৰিছে ৰেল মন্ত্ৰালয় আৰু প্ৰধানমন্ত্ৰীয়ে ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ আত্মীয়লৈ 10 লাখ টকাৰ এককালীন সাহাৰ্য ৰেল মন্ত্ৰালয়ৰ ফালৰ পৰা ঘোষণা কৰা হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্তসকললৈ 2.5 লাখ টকাৰ সাহাৰ্য সামান্য আঘাত পোৱাসকললৈ 50,000 টকাৰ সাহায্য ইফালে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে তেওঁ এক্স যোগে পোষ্ট কৰিছে
আৰু জনায়েছে এখিনি কথা কিন্তু কিহৰ বাবে এই আন এটা ৰেল ট্ৰাজেডি ঘটিবলৈ পালে ৰঙা পানীত কি হৈছিলে বা কোনখন ট্ৰেইন ৰখিব লাগিছিলে নৰখিব লকিয়া ঠাই দুখৰ ৰখিল নেকি এইবোৰ প্ৰশ্ন স্বাভাৱিকতে এইবোৰ কিছু প্ৰশ্ন যিয়ে এই যিসকল লোক নিহত হৈছে তেওঁলোকৰ বা যিসকল চিৰদিনৰ বাবে খুনিয়া হ'বলগীয়া হৈছে তেওঁলোকৰ পৰিয়ালৰ মাজত কিন্তু এয়া একো একোটা ডাঙৰ প্ৰশ্ন এটা যে কি হৈছিল আজিৰ তাৰিখত ৰেলৰ এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ দুৰ্ঘটনা কিহৰ বাবে ঘটিছে আনহাতে দুৰ্ঘটনাত প্রকাশ করে মৃত্যু হওয়া লোকর আত্মীয়লৈ 2 লাখ টকার সাহায্য ঘোষণা করেছে প্রধানমন্ত্রী সাহায্য ঘোষণা করা হয়েছে আহত সকলৈ 50,000 টকার এককালীন সাহায্য ঘোষণা করা হয়েছে কিন্তু কি হয়েছিল সেইটোৱে এই মুহূর্তত যে ডাঙর এটা প্রশ্ন একযোগে রেল দুর্ঘটনা নিহতর পরিয়াললৈ প্রধানমন্ত্রী যেহেতু সমবেদনা জ্ঞাপন করেছে আর ইয়াত চিকিৎসার সকলখিনি ব্যবস্থা করার আশ্বাস দিয়া হয়েছে ইতিমধ্যে উদ্ধার অভিযান সমাপ্ত হয়েছে আর এই মুহূর্তত কিন্তু সেই পথছোৱাৰে যে গুরুত্বপূর্ণ প্রায় 19খনকৈ ট্রেনের যাত্রা বাতিল হয়েছে আর সেইখিনি রেল লাইন ঠিক ঠাক করে মেরামতি করা পিছতে তেওঁলোকে সেই ট্রেন তাত চলিবলৈ দিব উল্লেখযোগ্য যে শিলিগুড়ির ৰঙাপানীত এই যেটো দুর্ঘটনা আজি পুৱা 8:42 হয়েছিল আজি পুৱা ৰঙাপানীত এইটো যে দুর্ঘটনা 8:42 রৈ থকা এখন ট্রেইনত আহি পিছফালৰ পৰা মালবাহী ট্রেইন এখনে খুন্দিয়াইছিলে দুটা ষ্টেচনৰ মাজত ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছখনত পিছফালৰ পৰা তীব্র জোৰে আহি খুন্দা মাৰিছিলে এখন মালবাহী ৰেলে এই দুর্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছত 3টা ডবা বেয়াকৈ ক্ষতিগ্রস্ত হৈছে আৰু সেই ডবা কেইটা যি প্রকাৰে ক্ষতিগ্রস্ত হৈছে তাত 15গৰাকী লোকৰ ইতিমধ্যে মৃত্যু ঘটিছে কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে খুন্দিয়াই ডবাৰ তলেৰে সোমাই গৈছিল আনকি এখন মালবাহী ৰেলৰ ইঞ্জিন আমি সেই দৃশ্যটো আপোনালোকক অকণমান গ্ৰাফিকেলি দেখুৱাইছোঁ চাওক কেনেকৈ আচলতে এনিমেটেড আমি পদ্ধতিৰে আপোনালোকক সেই গোটেই এনিমেশ্যনটো আপোনালোকক দেখুৱাইছোঁ যে কেনেকৈ হালধীয়াখন কাঞ্চনজংঘা হালধীয়াৰ পিছফালে যিখন মালবাহী ডবা যিবোৰ দেখিছে সেইখন ট্ৰেইন মালবাহী ট্রেন সেই মালবাহী রেলখন আহি পিছফালৰ পৰা খুন্দিয়াইছিলে এতিয়া বৰষুণৰ বাবে প্ৰথম অৱস্থাত উদ্ধাৰ অভিযানত কিন্তু ব্যাঘাত জন্মিছিল কিয়নো আমি উত্তৰ পূৰ্বাঞ্চলত যি ধৰণে বৰ্তমান ৰেড এলাৰ্ট দি দিয়া আছে পশ্চিম অসমৰ দিশে ধুবুৰী মানকাছৰ খুব বেছি পৰিমাণৰ বৰষুণ হৈ আছে কোকৰাঝাৰ হওক বগাইক হওক বৰষুণ যথেষ্ট পৰিমাণৰ হৈ আছে একেধৰণে আচলতে যদি আমি পশ্চিমবংগৰ এই ভাগটোৰ কথাও কওঁ তাত বহুখিনি পৰিমাণৰ বৰষুণ হৈ আছে আৰু এই বৰষুণৰ ফলতে ক'ৰবাত প্ৰথমে যিখিনি গোটেই উদ্ধাৰ অভিযান সেয়া কিন্তু স্থানীয় লোকে প্ৰথমে আগভাগ লৈছিলে উদ্ধাৰ অভিযান কৰিছিলে ব্যাঘাত এডিআরএফৰ লোকসকলৰ ক্ষেত্ৰত বা এইবোৰ ডবা আঁতৰোৱাৰ ক্ষেত্ৰত তেনেকৈ বা যিখিনি ৰিলিফৰ বাবে সাহায্যৰ বাবে যিখিনি ট্রেন পঠোৱা হয় বা যিখিনি গাড়ী আদি প্ৰেৰণ কৰা হয় প্ৰশাসনৰ ফালৰ পৰা সেই ক্ষেত্ৰতো কিন্তু কিছু অসুবিধাৰ সৃষ্টি হৈছিলে পিছত এনডিআরএফৰ লগতে স্থানীয় লোকে হৰহ তেওঁলোকে কষ্ট কৰি অভিযান চলাই নিহতসকলৰ লগতে আহতসকলক উদ্ধাৰ কৰে স্থানীয় তেওঁলোকে হাস্পতালত ভৰ্তি কৰোৱাই ত্ৰিপুৰাৰ চাবৰুমৰ পৰা যাত্ৰা কৰা এইখন কাঞ্চনজংঘা এক্সপ্ৰেছ অসমত আছে বহুকেইটা ষ্টপেজ আৰু ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পৰা নিউ কৰিমগঞ্জ ষ্টেচনত ধৰ্মনগৰৰ পৰা নিউ কৰিমগঞ্জ ষ্টেচনত কাঞ্চনজংঘাৰ প্ৰথমটো ষ্টপেজ অৰ্থাৎ চাবৰুমৰ পৰা আৰম্ভ হয় চাবৰুমৰ পৰা অৰ্থাৎ এই ধৰ্মনগৰ ষ্টেচনটোৰ পৰা ত্ৰিপুৰাৰ ধৰ্মনগৰ ডাঙৰ ষ্টেচন এটা তাৰ পৰা নিউ কৰিমগঞ্জ ষ্টেচনত কাঞ্চনজংঘাৰ প্ৰথমটো ষ্টপেজ অসমৰ মাজেৰে যিহেতু পাৰ হয় বহুকেইটা ষ্টপেজ অসমত আছে বদৰপুৰ নিউ হাফলং লামডিং হৈ আহে লংকাত আছে হোজাই তাৰপিছত গুৱাহাটী অন্যতম ডাঙৰ ষ্টেচন এটা হৈছে গুৱাহাটী বা কামাখ্যা ষ্টেচনৰ কথা ক'ম ৰঙিয়াত ৰখে বৰপেটা ৰোডত ষ্টেচন বৰপেটা ৰোডত ষ্টপেজ আছে ইফালে নিউ বঙাইগাঁৱত ৰখে কোকৰাঝাৰ ফকীৰগ্ৰাম গোসাইগাঁও হাত তাত আছে আৰু ইফালে এক্সপ্ৰেছখনৰ এইবোৰ ষ্টপেজ অৰ্থাৎ ভালেকেইটা ষ্টপেজ অৰ্থাৎ মানুহৰ উঠা নমা হৈ থাকে কাঞ্চনজংঘা এক্সপ্ৰেছৰ আছিল প্ৰায় 1000 যাত্ৰী সাধাৰণতে এই যি ৰেলসমূহত 1000ৰ আশে পাশে যাত্ৰী থাকে বা আনুমানিক যদি আমি ক'ব পাৰোঁ সেই 1000মান হয়গৈ যাত্ৰী আৰু তেওঁলোকৰ মাজৰ এই 15গৰাকী যাত্ৰী তেওঁলোক নিহত হৈছে অত্যন্ত দুৰ্ভাগ্যজনক আজি পুৱাই এই ৰেল দুৰ্ঘটনা উদ্ধাৰ অভিযানৰ কিছু দৃশ্য কাঞ্চনজংঘাৰ ডবাকেইটা চাওক আৰু তলত মালবাহী সেউজীয়া বৰণৰ কেনেকৈ সেই ডবাকেইটা সোমাই গৈছে চাওক ইয়াত তছ নছ হৈ পৰিছে কিহৰ বাবে এখন ট্ৰেইন ৰৈ আছিলে আৰু কিহৰ বাবে এখন ট্ৰেইন আহি পিছফালে অৰ্থাৎ যিহেতু ছিগনেল ছিষ্টেম বন্ধ হৈ পৰিছিলে তাৰ পৰিপ্ৰেক্ষিততে কি হৈছিলে এই ধৰণৰ কিন্তু কিছু প্ৰশ্ন আচলতে ৰৈ গৈছে যে ভুল কাৰ আছিল
ইফালে আন এক খবর আহিছে মহানগরী গুয়াহাটীত ভয়ঙ্কর ভূমিস্খলন মহানগরী বখিষ্টৰ বিজয়পুৰত এই ভূমিস্খলন ঘটনাত কঠোৰভাৱে ৰক্ষা পৰিছে এগৰাকী লোক ঘটনাৰ সময়ত ব্যক্তিগৰাকী শুই আছিল ভাৰ্গৱ পাঠক নামৰ লোকগৰাকী শুই আছিল ধ্বংসস্তূপত পৰিণত হৈছে সম্পূৰ্ণ ঘৰটো পাহাৰৰ পৰা হুৰাহুৰে মাটি খহি পৰিছিলে মাটি আৰু গছৰ মূঢ়া খহি আহিছিলে নেৰানেপেৰা বৰষুণ হৈ আছে গুৱাহাটীতো যথেষ্ট পৰিমাণৰ বৰষুণ হৈ আছে এফালে যদি সমতলত যদি কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে পাহাৰীয়া ঠাইত কিন্তু ৰঙা মাটি খহিছে ভূমিস্খলন হয়েছে আর এই ভূমিস্খলন গুয়াহাটির আন একটা ভূমিস্খলন আর এবার যে ভূমিস্খলন হয়েছে আমি দৃশ্য আপনার এক্সক্লুসিভ আর ফার্স্ট ভিজুয়ালস এই মুহূর্তে আমার হাতত আহি পড়েছে মহানগরী বখিষ্টৰ বিজয়পুরত এই ভূমিস্খলন পাহাড়ের মাটি খহি আহিল গছ খহি আহিল ঘটনাত কঠোরভাবে এগারী লোকর প্রাণ রক্ষা পড়েছে ঘটনার সময় ব্যক্তিগী শুই আছিল ভার্গব পাঠক শুই আছিল ভার্গব পাঠক নাম ব্যক্তিগীর বখিষ্টৰ এই ঘটনা ভয়ঙ্কর একটা ভূমিস্খলন যত ঘরটা সম্পূর্ণরূপে ভাঙি গেছে বিজয়পুর বখিষ্টৰ বিজয়পুরত এই ভূমিস্খলন মাত্র কিছুদিন পূর্বে তেনেকুৱা ঘটনা এটা ঘটিছিল যত ছাত্র এজনে প্রাণ হেরাবলগিয়া হয়েছিল আর তারপর আকৌ ভূমিস্খলন আর এই ধরনের ঘটনা এই মুহূর্তে আমি এই এই ঘটনাটা সবিস্তারে আমি জানিম আমার সাংবাদিক উৎপল হালের এক প্রতিবেদন আগবাম নিশা অহা মুখলধার বরষুণের পিছতে ভূমিস্খলনের ঘটনা কেবাস্থানত সংঘটিত হয়েছে ঠিক একদরে মহানগরের সন্ধ্যাচল পাহাড়ত থাকা বিজয়পুরতো আন এক ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে যত এগারী লোকে প্রাণ রক্ষা করবলে সক্ষম হয়েছিল রাতেপা শুয়াপাতিত শুই থাকা অবস্থাতে পুয়তি নিশা 4 বজাত হেঁচা মারি ধরেছিল আর ভার্গব পাঠক আছিল তেখেতর নাম কিন্তু তেখেতে সৌভাগ্যক্রমে রক্ষা পড়ছে আর এই মুহূর্তে আমি বিজয়পুরের সেই ভার্গব পাঠকর বাসগৃহত আছো সতীর্থ দৃশ্য দেখাব যে এই দৃশ্য দেখিলে আপনাদের অনুমান করবো যে কি ধরনের ভয়ঙ্কর ঘটনা সংঘটিত হয়েছিল ভয়ঙ্কর ভূমিস্খলন ঘটনা সংঘটিত হয়েছিল আজি নিশারে পরাও অহা মুখলধার বরষুণের পিছতে এনেদরে তেখেতর বাসগৃহত হেঁচা মারি ধরেছে আর 5 ইঞ্চি যে ওয়াল আসে সেই ওয়াল পর্যন্ত ভাঙি গিয়ে ভিতর মাটিকে ধরে অন্যান্য যুক্ত সামগ্রী আছে বিশেষকৈ গছর মূরা আসে সেই গছর মূরা প্রবেশ করে গেছিল আর সম্ভব হলে আমি তেখেতর মন্তব্য লোবলে চেষ্টা করি আর যেহেতু আছে ভার্গব পাঠক ডাঙরিয়া কি হয়েছিল গোটেখিন কথা জানিবলে চেষ্টা করি আর দাদা কি হয়েছিল মানে রাতে তো গোটে রাতে বরষুণ গল বরষুণ যার পর পুয়তি নিশা 4টা বাজার তারমানে কি মাটি তো খহি পড়লে মই শুই থাকা অবস্থাতে মোর ভরি মানে ভাগ্যক্রমে মই মূরটো উল্টা পশ্চিম ফালে দি আসলো আসলতে দক্ষিণ ফালে দিব লাগে মই পূব ফালে দি আসলো পূব ফালে দিয়ার পিছত তারমানে মোর মূরটো বাঁচি গল ভরি দুখণ্ডত পড়িছে তারপর মই দুটা দৌড়িকে টান মারি ওলাই আইছো আর কি করব এইটো তারমানে কি ভগবানে মোক বসাইছে মই ভগবান বিশ্বাস করো তো ভগবানে মোক বসাইছে নহলে মোর আজি মৃত্যু আসলে আর এই ধরনের মহানগরীতে পাহাড় খহিছে বা বিভিন্ন ঠাই ভূমিস্খলন আর এই ব্যক্তিগী ভার্গব পাঠক তেখেতর প্রাণ কঠমুপি তেখেতর প্রাণ রক্ষা পড়েছে ব্যক্তিগীয় নেদেখাজনক পড়েছে মুঠর উপর এটা এই যে বরষুণ বরষুণের ফলতে কিন্তু গুয়াহাটি মহানগরীত ঠায় ঠায় কিন্তু বড় বিপজ্জনক হয়ে পড়েছে পরিস্থিতি আর ইফালে হোজাইত পুনের বানর তাণ্ডব হয়েছে আরম্ভ ব্রেকিং নিউজ এই মুহূর্তে আন একটা খবর আমার হাতল আছে কপিলের বাহরি পানিয়ে বুড়াই পেলাইছে হোজার বিস্তীর্ণ অঞ্চল হোজা আর ইফালে পশ্চিম কার্বি আংলঙর মাজত যোগাযোগ ব্যাহত হয়ে পড়েছে পশ্চিম কার্বি আংলঙলে যা মূল পথর উপরে বাগরি আছে পানি গুমরাকটা অঞ্চলতো পথর উপরে পানি বাগরি আছে হোজাইত বিপদ সীমার উপরে বয়ে আছে কপিলের পানি আর এই যে দৃশ্য আপনার দেখাইছে অত্যন্ত ভয় লগা এয়া কিছু দৃশ্য পানি কিন্তু লাহে লাহে বাড়িছে বিভিন্ন ঠাইত পানি সুমাইছে হোজাইত পুনের বানর তাণ্ডব আরম্ভ হয়েছে আর কপিলের বাহরি পানি কপিলি উপন্দি উঠিছে কপিলের বাহরি পানিয়ে বুড়াই পেলাইছে বিস্তীর্ণ অঞ্চল বিশেষকৈ হোজাইত আর পশ্চিম কার্বি আংলঙর মাজত গোটেই যোগাযোগ ব্যবস্থাটো ব্যাহত হয়ে আছে পশ্চিম কার্বি আংলঙলে যা মূল পথর উপরতেই পানি বাগরি আছে আমি এই দৃশ্য আপনার যে দেখাইছো চাক ব্যক্তিগীর প্রায় প্রায় ভরি বুর গেছে আর ব্যক্তিগীর ভরি বুর গেছে দূরের থাকা যখন বাহন সেই চারিচকীয় চাক সেয়া চকার আধালকে বুর গেছে আর এয়া কুমরাকটা অঞ্চলতো এয়া পথর উপরে পানি বাগরি আছে মূল যা পথ সংযোগী যা মূল পথ কার্বি আংলঙলে যা সেই পথ চা মূল পথর উপর এটা পানি হোজাইত বিপদ সীমার উপরে বয়ে আছে কপিলের পানি অর্থাৎ যিকোনো মুহূর্তে ইয়াত ডাঙর অঘটন ঘটিব পারে এটাও কেবাখনো জেলাত যে বানর তাণ্ডব আসলতে চলিছে বহুকেইখন জেলাত কিন্তু অখনি সংকেত বা বিপদ ঘণ্টা বাজি আছে
ইফালে খুলি দিয়া হয়েছে উমরাংসুর খান্ডং জলবিদ্যুৎ প্রকল্পর স্লুইস গেট আর স্লুইস গেট খুলি দিয়া পিছতে এতিয়া মুহূর্তে মুহূর্তে আশঙ্কা বাড়িছে এয়া যে খান্ডং প্রকল্প উমরাংসুর খান্ডং প্রকল্পর জলবিদ্যুৎ প্রকল্প সেয়া স্লুইস গেট খুলি দিয়া হয়েছে প্রকল্পটোর সাতখনকৈ গেট খোলা হয়েছে স্লুইস গেট খোলার পিছতে এটা উপনি উঠিছে কপিলি কপিলির বক্ষ ফুলি উঠিছে আর কপিলি এটা এনেকৈ ফেনে ফুটুকারে বাড়িছে যে কপিলির এই তাণ্ডবত বিভিন্ন ঠাইত ইতিমধ্যে হয়ে যায় আমি দেখুৱাইছো এয়া বানপানীর দৃশ্য পানি এনেকৈ রাজপথত বা পানি বহুত ঠাইত সোমাই পড়েছে বিস্তীর্ণ অঞ্চল এটা প্লাবিত বানর কবলত হোজা আর খেরনির বিভিন্ন অঞ্চল যেহেতু স্লুইস গেট খুলি দিয়া হয়েছে সাতখনকৈ গেট খুলি দিয়া হয়েছে সেয়া দৃশ্য আপনার দেখাইছো ইতিমধ্যে এনেকৈ এতিয়া কপিলিখনে এতিয়া বড় ভয়ানক একটা রূপ লৈছে দুটা দৃশ্য এফালে সেয়া পশুধন বিলাই বিপত্তি নোহোৱা হৈছে এয়া এই অঞ্চলবাসীৰ ৰাইজৰ আৰু কেনেকৈ ভয়ানক হাৰত কি তীব্ৰ গতিত পানী বা পানীৰ পোত চাওঁ কি তীব্ৰ গতিত পানী বাগৰি আছে বিস্তীৰ্ণ অঞ্চল বুৰ গৈছে হোজাই পশ্চিম কাৰ্বি আংলঙেই নহয় আচলতে চুবুৰীয়া নগাঁৱতো ইয়াৰ প্ৰভাৱ পৰে আৰু খুলি দিয়া হৈছে প্ৰকল্পটোৰ যিহেতু এই খান্দং প্ৰকল্পৰ উমৰাংসুৰ সেই প্ৰকল্পটো খান্দং প্ৰকল্পৰ সাতখনকৈ স্লুইচ গেট খুলি দিয়া হৈছে গেট খুলি দিয়াৰ পৰিপ্ৰেক্ষিততে এনেকৈ কপিলিখন ফোন দি উঠিছে ইফালে মঙ্গলদৈ বাহজনীত নোৱা নৈ মথাউৰি ছিগি যোৱাৰ ফলতে কেইবাখনো গাঁও কিন্তু এতিয়া প্লাবিত হৈছে দুটা দিন ধৰি মুষলধাৰ বৰষুণ হৈ থকাৰ পিছতে এতিয়া বৃদ্ধি পাইছে নোৱা নৈখনৰ জলপৃষ্ঠ যথেষ্ট সোঁত পানীৰ ভূটানৰ পৰা নামি অহা এখন খৰস্ৰোতা নৈ বাৰিষাত কিন্তু বৰ ভয়ানক ৰূপ লয় এই নোৱা নৈখনে আৰু সেই নোৱা নৈৰ পানীয়ে ভাঙি নিছে এটা ৰিং বান্ধ যাৰ ফলত বাহজনীত মথাউৰি ছিগি প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল কেইবাখনো গাঁৱত পানী সোমাইছে লাহে লাহে বহুকেইখন গাঁও জলমগ্ন হোৱাৰ সম্ভাৱনা বাঢ়ি নবজ্যোতি মহন্ত আমাৰ সাংবাদিকৰ এক বিস্তৃত ৰিপৰ্ট এই মুহূৰ্তত আগবঢ়াম কিয়নো নোৱা নৈৰ সংহাৰী মূৰ্তি এতিয়া নিশ্চয়কৈ মুখলধাৰ বৰষুণৰ পিছতে এতিয়া ভূটানৰ পৰা নামি অহা নোৱা নৈৰ যি বাঢ়নী পানী এই বাঢ়নী পানীয়ে ৰিং বান ছিঙি নিয়াৰ ফলত মঙলদৈৰ কেইবাখনো গাঁও বানত প্লাবিত হৈ পৰিছে আৰু মই উপস্থিত আছোঁ মঙলদৈ বাজানী গাঁৱত আৰু বাজানী গাঁৱৰ বহু পৰিয়ালৰ ঘৰত এতিয়া এইধৰণে পানী উঠিছে দেখুৱাইছোঁ আচলতে যি নোৱা নৈৰ যি বাঢ়নী পানী এই বাঢ়নী পানীয়ে মথাউৰি যি ৰিংবান এই ৰিংবান ছিঙি নিয়াৰ ফলত এই ধৰণৰ অৱস্থা পৰিয়ালসকলৰ ঘৰত আমি দেখুৱাইছোঁ ঘৰৰ ভিতৰৰ দৃশ্য দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ দেখিছোঁ প্ৰতিঘৰ পৰিয়ালত একেই পৰিৱেশ বাজানী গাঁৱৰ পৰিৱেশ সেয়া আমি পৰিয়ালসকলৰ সৈতে কথাবলৈ চেষ্টা কৰিম প্ৰথমে দেখুৱাইছোঁ আচলতে ঘৰৰ বাহিৰত এতিয়া সেইধৰণে একাঠো পানী ঘৰৰ ভিতৰত পানী কোনো ধৰণৰ আচলতে হাহাকাৰময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই বাজানী গাঁৱত পানীটো কেতিয়া সোমালে ৰাতি পিছবেলা চাৰিটামান বজাৰ পৰা সোমাই আছে এইখিনিতে এতিয়া মাথাৰি নাইয়ে সিফালে মাথাৰি নাই যেতিয়া পানীটো ইফালে দাবি আহিল আহি ডুঙত পৰিল ডুঙৰ পৰা আকৌ এনেকৈ এইবিলাক গোটেই প্ৰতি ঘৰৰ মানুহৰে বাজানী আৰু এইখন গাঁৱে বাজানী আৰু ৰিজাৰ্ভত দিকে সিফালে সোমান এই মাথাৰিটোৰ পৰা এইখিনি বাজানী আছে কিজানি 50-60ঘৰমান আছে কিজানি এইটো চাইডে প্ৰতি বছৰে আগৰ মথাউৰিগিলা আছিল এতিয়া মথাউৰিগিলা সমান হৈ গেল নে পানীটো ফটককৈ নামি কোনো চাবায়ে নাহে চাকৰি কৰি আছে ইয়াতে বান্ধত চাকৰি কৰি আছে বা এইবিলাক গুৰুত্বই নাই মথাউৰি যদি বনাই দিলে হয় এইটো এইখিনি ব্যৱস্থা নহ'লে হয় এতিয়া কোনে মৰি আছে কোনোবা ৰাজা হৈছে কোনোবা ভাল ঘৰত আছে বিল্ডিঙৰ ওপৰত আছে আমি এনেকৈ ডুবি মৰি আছোঁ এই মথাউৰি নোহোৱাৰ কাৰণে হয় এইটো মানে আমি বহুত বছৰৰ পৰা দেখা পাইছোঁ বহুত বছৰ আজি তিনি বছৰ ধৰি ধৰ ইয়াতে বানপানী হৈছে আমি বহুত অসুবিধাত পৰি আছোঁ কাৰণ কথা মাছটো বিৰাই ওলাই যোৱাটো বাদেই দিছোঁ কাৰণ আমাৰ গৰু ছাগলী ৰখা অসুবিধা হাঁহ চৰাই ৰখা অসুবিধা এনেকুৱা এতিয়া মোৰ চোতালত যে গা এতিয়া বৰ্তমান একাঠো দ হৈ গ'ল গাৰা খুন্দি গুচিয়ে গ'ল
নোৱানৈ বাঢ়নী পানীৰ ফলত এই ধৰণৰ এক অৱস্থা। মুখলধাৰ বৰষুণৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিঘৰ পৰিয়ালৰ এই ধৰণে একাঁঠু এককাল পানী, সকলোৰে ঘৰতে এক অৱস্থা। হয়, সকলো ঘৰতে হৈছে, কমেও আপোনাৰ 100-100টামান ওচৰত ঘৰ হ'ব, পৰিয়াল ঘৰ হ'ব এইটো চাইডে হোৱা নাই। মথাইত নোহোৱা কাৰণে একমাত্ৰ এইটো একচুৱেলি এই বানটোৰ কাৰণে হৈ আছে। এই বানটো আগতে কি আছিলে, এইটো মানে আকৌ নতুনকৈ ৰিপেয়াৰিং কৰিলে, ৰিপেয়াৰিং কৰাৰ লগে লগে এইটো বানটো ওখ কৰি দিলে, ওখ কৰাৰ লগে লগে নদীখিনি পূৰা তৰ হৈ গ'ল, তাৰমানে নদীটো পূৰা তৰ হৈ গ'ল। তৰ হোৱাৰ লগে লগে তল হোৱাৰ ফলত মানে পানীটো পূৰা এইফালে পৰা ঠেলি আহে আৰু এইফালে মাথাৰিও নাই, প্লাছ মাথাৰি নোহোৱা। আচলতে নোৱানৰ যি বাঢ়নী পানী এতিয়া এই ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে। আৰু কৈছোঁৱেই যে ভূটানৰ পৰা নামি অহা এই নোৱানৰ যি পানী, এই পানীয়ে কিন্তু ভয়াবহ ৰূপ লৈছে। ইতিমধ্যে পানী বাঢ়ি আছে আৰু বহু ঘৰত এতিয়া ক্ৰমান্বয়ে পানী উঠিবলৈ আৰম্ভ কৰিছে আৰু ন অঞ্চল এতিয়া বানত প্লাবিত হোৱাৰ আশংকা কৰা গৈছে। পুনৰ প্ৰশাসনত পৰিণত হৈছে চৰকাৰৰ মিছন ফ্লাড ফ্ৰী অভিযান। নিশাৰে পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে এটা কৃত্ৰিম বানপানীৰ পৰিপ্ৰেক্ষিতত অভাৱনীয় পৰিস্থিতি এটাৰ সৃষ্টি হৈছে। সাগৰ সদৃশ হৈ পৰিছে কিছু কিছু ঠাই। হাতীগাঁৱৰ চান্দমাৰী, ৰুক্মিণীগাঁও, অনিলনগৰ, নবীনগৰ, পাঞ্জাবাৰী, বেলতলা, কাহিলিপাৰা আৰু ভিতৰৰ অলিয়ে গলিয়ে সেইবোৰ কথা আছে। বহু অঞ্চল এতিয়া কৃত্ৰিম বানপানীৰ তলত, কৃত্ৰিম বানপানীত বুৰ গৈছে। ঠায়ে ঠায়ে ব্যস্ত যিবোৰ ৰাজপথ তাত একাঁঠু পৰ্যন্ত পানী জমা হৈছে। যাতায়াতৰ ক্ষেত্ৰত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে মহানগৰবাসী। পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলতো গোটেই ব্যৱস্থাটো ব্যাহত হৈ পৰিছে। আৰু গুৱাহাটীৰ এই সমস্যা আৰু কিমান দিনলৈ, ক'ৰবাত যদি বানপানী, ক'ৰবাত যদি আমি ইয়াৰ পূৰ্বৰ প্ৰতিবেদনত আপোনালোকক দেখুৱাইছিলোঁ যে বাঢ়নী পানীয়ে প্লাবিত কৰিছে বানপানী, কিন্তু গুৱাহাটীৰ পানী ওলাই যাবলৈ নোৱাৰা অৱস্থা, বিভিন্ন ঠাই পানীৰে উপচি থাকে। এটা কম পৰিমাণৰ বৰষুণ দিলেই গুৱাহাটীৰ বিভিন্ন ঠাইত পানী হয় আৰু যেতিয়া 2-3 দিন বৰষুণ কম বেছি পৰিমাণে হৈয়ে থাকিব তেতিয়া গুৱাহাটীৰ ৰূপে সলনি হৈ পৰে, ঠায়ে ঠায়ে সাগৰ সৃষ্টি এটা হৈ পৰে যেন। আৰু এয়া আমি দেখুৱাইছোঁ, হয় পানী পাম্প কৰি উলিয়াবলৈও ক'ৰবাত ভালেখিনি যত্ন কৰা হৈছে কিন্তু সেয়া জানো পৰ্যাপ্ত হৈছে। ফ্লাড ফ্ৰী যিটো মিছন সেয়া কিন্তু সম্পূৰ্ণৰূপে যেন কাম দিয়া নাই। এখন ছবি ঠায়ে ঠায়ে যিবোৰ দৃশ্য পোহৰলৈ আহিছে সেই ছবিখনে যেন তাকেই ইংগিত দিছে। গুৱাহাটীক ফ্লাড ফ্ৰী কৰাৰ বাবে যৎপূৰ্ণাস্তি চেষ্টা কৰিছিল ৰাজ্য চৰকাৰে। ফ্লাড ফ্ৰী কৰাৰ বাবে শিলশাকুত উচ্ছেদো কৰিলে ৰাজ্য চৰকাৰে। বিশেষকৈ অনিলনগৰ, নবীনগৰত সৃষ্টি হোৱা কৃত্ৰিম বান শিলশাকুৰ মাজেৰে নিয়াৰ পৰিকল্পনা কৰিছিলে চৰকাৰে, ডাঙৰ পৰিকল্পনা। কিন্তু সময়ত সকলো ফুটুকাৰ ফেনত যেন পৰিণত হৈছে। ৰাজ্য চৰকাৰৰ মিছন ফ্লাড ফ্ৰী কৰাৰ যি দম্ভ সেয়া যেন মূৰকত গৈ ফুটুকাৰ ফেনত পৰিণত হৈছে। কিয়নো ফ্লাড ফ্ৰী কৰাৰ বাবে চেষ্টা কৰিছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহালে। তেওঁ বিভিন্ন ঠাইত তেওঁ এই কেনেকুৱা আঁচনি লোৱা হ'ব, অভিযান কেনেকৈ কৰিব সেয়া ভাঙি পাতি বুজাই গৈছিল। কিন্তু ৰাজ্য চৰকাৰৰ সকলো চেষ্টা ব্যৰ্থ হৈছে। গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে সৃষ্টি হৈছিল কৃত্ৰিম বানৰ। আনহাতে ক'ৰবাত বিশেষকৈ নলা আদিও বনোৱা হৈছে, নতুনকৈ সেইবোৰ নলা নিৰ্মাণ কৰা হৈছে। কিন্তু জানো সেয়া বিজ্ঞানসন্মত? প্ৰশ্ন কিন্তু এইধৰণে উত্থাপন কৰিছে অঞ্চলবাসীয়ে। বিশেষকৈ হাতীগাঁও অঞ্চলৰ যদি কথাই আমি কওঁ, বিভিন্ন ঠাইত তেনেকৈ পানীত বুৰ গৈ থকা জবৰ যন্ত্ৰণা ভোগ কৰি আহিছে আজি বছৰৰ পিছত বছৰ ধৰি ৰাইজে, যাৰ ফলত আজি ঘৰৰ ভিতৰতো আবদ্ধ হৈ থাকিবলগীয়া হৈছে। আজিৰ তাৰিখতো তেওঁলোক ঘৰৰ ভিতৰত আবদ্ধ, কিয়নো ৰাজপথত পানী। ৰাতি ছোটা সা বৰষুণ বাৰিশ হোৱা আৰু এতিয়া পানী হৈ গিয়া, আমি কেছে যায়েংগে কেছে যায়েংগে। মই বলতা হওঁ যে প্ৰশাসন আপ লোগোনে দেখিয়ে, হাম লোগোকো ডাইভৰ্চন চাহিয়ে অনিল নগৰ কা খুদ কা পানী, ইয়ে নহীঁ হে, ইয়ে ডাইভৰ্চন কৰনা চাহিয়ে, ইয়ে বাহাৰ কা পানী আকে হাম লোগ কা, ইয়ে অনিল নগৰ মে ইয়ে ইয়ে হো জাতা হে, ফ্লাড হো জাতা হে। ইসলিয়ে বলতা হওঁ যে প্ৰশাসন আপ লোগোনে হাম লোগোঁ কা জো পানী হে, ইয়ে বাঢ় হে, কৃত্রিম বাঢ়, ইসকো আপ ডাইভৰ্চন কিজিয়ে, উইদাউট ডাইভৰ্চন নো সলিউশন। থানমাৰি বুপ সরণী আর ইয়ে জুরত কা পানী আপ লোগ ডাইভর্শন কিজিয়ে, তো হাম লোগোঁ কা ইয়ে খুদ কা পানী নহীঁ হে, ইয়ে পানী হাম লোগোঁ কা নহীঁ চাহিয়ে, হাম লোগোঁ কো ডাইভর্শন চাহিয়ে, উইদাউট ডাইভর্শন নো সলিউশন। আৰু এয়া ডাইভাৰ্চন ন' চলিউশ্যন, তেওঁলোকে সেয়া এটা শ্লোগান দিছে। ক'ৰ পানী কিয় আবদ্ধ হৈ আছে, আৰু এয়া আমি চান্দমাৰীৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। একে অৱস্থা চান্দমাৰীৰ কথাই কওক, সেয়া হাতীগাঁৱৰ কথাই কওক, কাহিলিপাৰাৰ কিছু কিছু অঞ্চলৰ কথাই কওক, বা আন ঠাইৰ কথাই কওক, মুঠৰ ওপৰত পানী আৰু পানী, আৰু গুৱাহাটীৰ বিভিন্ন ঠাইত কেৱল পানী। আমি চান্দমাৰীৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, বিপৰ্যস্ত হৈ পৰিছে জনজীৱন। অকণমান বৰষুণ হ'লেই ক'ৰবাত আচলতে গুৱাহাটী মহানগৰবাসীয়ে নিশা টোপনি যাব নোৱাৰে। কাৰণটোৱে হৈছে যে উঠিয়ে পোৱা খোজটোৱে হয়তো পানীৰ মাজতে তেওঁলোকে দিব লাগিব, কিয়নো ৰাজপথত পানীয়েই হয়।
আর ইফালে বছৰৰ প্ৰথমটো বানৰ কবলত পৰিছে নলবাৰী জিলাৰ বৃহত্তৰ পশ্চিম নলবাৰী অঞ্চলটো বুঢ়াদিয়া নৈৰ উন্মুক্ত মঠাৰিয়েদি হুৰাহুৰে পানী হুমাই আছে জলমগ্ন কেইবাটাও পৰিয়ালৰ বাসগৃহ উত্তৰ আমনি ইফালে পূৰ্ণি নদলাকে ধৰি বিস্তীৰ্ণ অঞ্চল কিন্তু পানীৰ তলত আশংকা আচলতে যে এতিয়া তেওঁলোক গোটেই প্লাবিত হৈ পৰিব ডাঙৰ অঞ্চল এটা নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত জিলাখনত উফন্দি উঠিছে পাগলাদিয়া নুনা বৰলীয়া বুঢ়াদিয়া নদীৰ জলপৃষ্ঠ বিগত আঠটা বছৰ ধৰি অভিলেখ ভংগ কৰি বিপদসীমাৰ ওপৰেদি বৈ আছে নুনা নৈৰ জলপৃষ্ঠ আৰু ইফালে উল্লেখযোগ্য ঘটনাটো এয়া যে প্ৰতি বছৰে যিহেতু পশ্চিম নলবাৰীত বানে সংহাৰী ৰূপ ধাৰণ কৰি আহিছে ইফালে পশ্চিম নলবাৰীত বানাক্ৰান্তই খুব উচ্চাৰিছে বিভাগীয় বিষয়া কৰ্মচাৰীৰ আগত যে কিহৰ বাবে তেওঁলোকে বছৰ পিছত বছৰ এইধৰণে বানপানীত কবকালবলগীয়া হৈছে খবৰ ধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ